গাইজ, এ আমি টক্সিমান না কি খেয়ে ললো, মই টেমাত পাও বুলি ভাবছিলো। এ ৰব, ডিগিত ভৰাই দিওঁ। কি পিন্ধি আছ বে, ফটো এখন দিয়া, কাখন এটা ভগৱান কচম। হা, গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু আফ্ৰিকান ভালুক। বৰ্তমান আছো নাৰপাৰাত, মানে যাই আছো ৰঙিয়া। ৰঙিয়াত দুটা সৰু সৰু কামো আছে, প্লাছ আজি চিনেমা এখনো লাগছে, অক্ষয়কুমাৰ গছবে গমবে পৃথিৱী ৰাজ বুলি, সেইখনো চাইম। আৰু দুটা সৰু কামো আছে। সৰু কাম দুটা কি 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 মানে কৈ দিয়ক আপুনি। মানে আমি পুখুৰীত মাছটো দিছো যে, মাছৰ অক্সিজেনৰ অভাৱৰ ফলতহে মাছৰ মৃত্যু হৈছে, মাছৰ আত্মাৰ মৃত্যু হৈছে। তো সেইকাৰণে আমি দুমিন মনৰ পাঠ কৰিছো কালি। তো আজি আমি অক্সিজেনটো বঢ়াবৰ কাৰণে ঔষধ এটা পাই, সেইটো ঔষধ আমি দিম। আৰু প্ৰায় এটা মানুহ লগ ধৰি আছে, এইখিনি কাম কৰিলো আমি আগত। সোনকালে যাওঁ, কাৰণ 10:40 যাওঁ আৰু 11 বজাত চিনেমা আছে। সি অক্ষয় কুমাৰ আজি বা কি হ'ব, অলমি আহে, আজিতো পুৰণা চিনেমা, হেলিকপ্টাৰ কৰিব অলমি বহি, আজি ৰশ্মিয়ে বহি। তো গাইজ, যেতিয়া আমি ওলালো, তেতিয়া আহি কি দেখিলো, কেইজনীমান চকুৰি চুলি মানে চকুৰি চিনেমাখন চালো আমি, ঠিকে আছে। মানে ৰিচেণ্ট যিখন বলিউড চিনেমা আছিল, সেইখনত কাৰণ ভাল আছিল, ইমানো কোনো হাই অহা নাই। ধৰক এই আমাৰ কি আছিল, মানে কি বলিউড হিচাপে, আৰু যোনখিনি মানে আমাৰ মহাৰাষ্ট্ৰৰ মানুহ, সেইখিনি চাই ভাল পাব। আমাৰো ভাল লাগছে চাই, নো ডাউট ভাল লাগছে বহুত। আৰু যিমানখিনি ভিএফএক্স দিছে গোটেইখিনি ভালেই হৈছে, আগৰ চিনেমা বাক্সাগাৰ পুতে পুতে লাগে, এইবিলাক ভাল লাগছে। মানে ভিএফএক্স কামাল কামাল কা ভিএফএক্স কি আহে। তো এতিয়া আমি চিনেমাখন চাই তাতে আৰু কি হলো নহয়, মানে আমি এতিয়া গাইজ ৰঙিয়াত টাউনত যাম, ঔষধ দুটা ল'বা আছে, মানে আপোনালোকক আহাতে কৈছিলো। তো একেতিয়া লৈ কিনে আমি ডাইৰেক্ট পুখুৰীত লাগি যাম, আৰু বৰষুণ দিনৰ আজি বেপাৰ আমি সেই ঔষধ মাৰিবই লাগিব। এতিয়া কেনেকৈ দিছিলি দুটা দৰে আপি বেজি পিয়াই দিব মানুহ। তো গাইজ, আমি ৰঙিয়াৰ পৰা আহি পালোঁ, মানে যাওঁতে আপোনালোকক বেছি দেখা নহ'লক, কাৰণ আপোনালোকে গম পাই চাগে আমাৰ 10:40 হৈ গৈছিল। তো সোনকালে সোনকালে গ'লোঁ আৰু চিনেমাখন চালোঁ, চাই কিনে গুচি আহিলোঁ। বাকী তাতে ৰঙিয়াত মানে সেই যোনটো টক্সিমান নাকি সেইটো বস্তু আমি বিচাৰিছিলোঁ অলপমান ফাৰ্মাচী কেইখনমানত, কিন্তু নাপালোঁ। তো এতিয়া আমি বেতাল আহি আছে, বেতালো ঘৰত গ'ল, ময়ো ঘৰত আহিলোঁ, ভাতকেইটা খাই ল'লোঁ, বোলো ভাতকেইটা খাই কিনে ওলাই যাম একেলগে। তো সেইকাৰণে অলপ ৰখছোঁ, ভাত চাত খাই ললোঁ। তো বেতাল আহি আছে, একেলগে ওলাই যাম। আজি হ'ব মিছন টক্সিমাৰ, কাৰণ গাইজ মাছ মৰিব নোৱাৰে, কাৰণ ৰাতিপুৱা যেতিয়া আপোনালোকে উঠি যাব আৰু এটা জেগাত যেতিয়া আপোনালোকে ইনভেষ্ট কৰি থৈ দিছে, তো যাই কিনে যদি আপোনালোকে 3-4 লাজ দেখা পায় মাছৰ, মানে তেতিয়া মনটো বেয়া লাগে। তো সেইকাৰণে আপোনালোকেও যদি জানে পানী চাফা কৰা মানে কি কি পদাৰ্থ মাৰিলে ভাল হয়, আমি মানে নতুন নাই এইটো ফিল্ডত, তো আপোনালোকে জনাবচোন কমেণ্টত। তো মায়ে পানে ৰখি ৰখি চাহ আহি গৈছিল, মই অহাৰ লগে লগে গেল। তো বেতাল আহি পাবা ৰৈছে গাইজ, বলক মই অলপ চকক লাগি যাই থাকো, চকক লাগি যাম কে। এইটো চাক, এই ৰাস্তাটো দুফালে ওখত দিছে মানুহখিনি, তো মাজত পানী, আৰু এপানে বেতাল আহিব টান পায় অলপ, টান মানে চবে পাব দকচোন, যি বোকা দিছে বাপ ৰে বাপ। বলক গাইজ সি আহিবই তাকে লাগি, আই কি তেল ভৰাব লগা আছে, এনে তোৰ লাইফত সন্মানটো নাইবই নেকি, আধা লিটাৰ আধা লিটাৰ তেল ভৰ, স্কুটিখন লৈ আহ, হাফ পেণ্ট পিন্ধে, তো গাইজ কি আহি পালাক। আৰু এতিয়া আমি যাম বুল্লুটো, মানে আপোনালোকে অলপ লাহে লাহে যাচোন, মাতটো মানে গাইজ আমি যাম বুল্লুটো, বুল্লুটোত মানে আমি এক্সৰ পাই মানে নহয় এৰ পাই জেদক লাগি চব বস্তু পাই, লাহে লাহে বলো গতি কৰক, ঠিক আছে, মানে এনেকুৱা এটা বস্তু নাই যোনটো বুল্লুটোত নাপায়। আৰু এটা কথা কওঁ, মাৰি কথা নাপতি নেক্সট টাইম, ৰখছোঁ গাড়ী ৰখছোঁ না, চলি নহয় গাইজ। আহি আহি বিজালি পালোঁ, বৰষুণ অলপ হৈছে এই দুদিন, তো সেইকাৰণে অলপ পানী বাচিছে, যদি পানী বাঢ়ি আমাৰ মাছকেইটা ওলাই যায়, মাছ যাবা দিম দেই, মুখ মেলি ধৰি কিনে ভকুৱা এনেকুৱা, হা বাহু দিম পুৰি যাম পুৰি যাম, মাছ এটা মাছ বান্ধাওঁ।
কি আই মনটো বেয়া অলপ কে চৌবিশ বছৰ হল কি পিন্ধি আছ বে হতো হান দিয়া কাকো নেতা ভগৱান কচম হা আপি ভেজ দই কৰো পানে টক্সিমান নাকি সেই ললো মই টেমাত পাও বুলি ভাবছিলো ৰব ডিগিত বৰ দিয়ক হুম্বু হুম্বু হুম্বুৱে নিকি এইগিলা এইগিলা ক্লিনাৰ কিনিছো বৰে দি আমি আহি আছো তো এতিয়া আমি ডাইরেক্ট পুখুরী পাৰ কৰি কি যাম আৰু অলপ দানা অলপ লম চিপি অলপ লম তো দানা খা কাৰণ কালি যে দানা খাব নোৱাৰি হেন্দে কাৰণ কালি আমি পানী থৈ দিম না কালি তে খাই লওক কালি দিনত আমি পানী এইটো মই কিব লাগ কৰো টক্সিমান টক্সিমানত মই আজি ওলাই দিছিলো আজি সফল তো গাইজ এই কলপাত ডাল দেখছি না একডাল কালি দিছিলো চাফা কর দিছি দেখা বরবান তো ইতা আমি আজি হেতু বস্তু তো নামরো নামরো কালিপুয়া মারি কালিপুয়া আদার দাও আদার লগত পানি তো মিক্স হই গলি তো মানে আদার কো আদার আই আছে কুনি আনি আছে ডুম ডুম তুই আপরে আ আ আ আ মাসুলিয়া হ্যাঁ আপনাক চিনি পে নাকি হে কি দিছে তোমাল সিপি মানে গুণটো বুলি কয় গুণটো বেচা গুণ মানে ধরো পোলা তো কাউন্টলো গুণ ঠিক আছে মাছ আছে দে গুছি যাবো খাবা নাপাই দি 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 সিটে দি আহা আজি রূপসান দাগি থাক বহুত দিন মুড়ি দেখা পালি ও সিপি দিলি মাল লয় রেখছি কেন আপনি থমারি মারি হেসি কেনা কিবা কব We snore.